হেল্ল' ইব্ৰু এণ্ড ৱেলকাম বেক টু মাইনাডাৰ ভিডিঅ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো স্পেচিয়েলি যিসকল ছাত্ৰ ছাত্ৰীয়ে এইটো বছৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দিব তেওঁলোকৰ বাবেহে কেইদিনমান পূৰ্বে খুব সম্ভৱতঃ সাত মাৰ্চৰ দিনা চেবাই এটা ন'টিছ দিছে যে এইটো বছৰ অৰ্থাৎ দুহেজাৰ বাইছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাত দুহেজাৰ একৈছ বৰ্ষৰ কুৱেশ্যন পেপাৰ একজাম পেপাৰ লগতে আন আন যিবোৰ লাগতিয়াল মানে পেপাৰ চেপাৰ আছে এই সকলোবোৰ ব্যৱহাৰ কৰিব আৰু ইয়াৰ বাবে এটা কাৰণো জনাইছে যে যিহেতু যোৱা বছৰৰ কুৱেশ্যন পেপাৰ বা আন আন যিবোৰ লাগতিয়াল পেপাৰ আছে সকলোবোৰ আন ইউজ হৈ আছে পেক্ড হৈ আছে ব্যৱহাৰ কৰা হোৱা নাই গতিকে ৰিচৰ্চ নষ্ট কৰি কি হ'ব আৰু যাৰ বাবে সিদ্ধান্ত লৈছে একৈছ বৰ্ষৰ কুৱেশ্যন পেপাৰ এইসকলোবোৰ দুহেজাৰ বাইছ বৰ্ষৰ পৰীক্ষাত ব্যৱহাৰ কৰিব আৰু ইয়াতে অকণমান কণ্ট্ৰভাৰ্চিও দেখা গৈছে কাৰণ যোৱা বছৰৰ মেট্ৰিক পৰীক্ষাৰ যিটো ছিলেবাছ তাতে থাৰ্টি পাৰ্চেণ্ট ৰিডিউচ কৰা আছিলে কিন্তু এইটো বছৰৰ মেট্ৰিক পৰীক্ষাৰ চিলেবাছ ফৰ্টি পাৰ্চেণ্ট ৰিডিউচ কৰিছে গতিকে ইয়াতে অকণমান নিমিলা চিলেবাছ আছে টেন পাৰ্চেণ্ট কিন্তু ছেবাই যিহেতু সিদ্ধান্ত লৈছে হয়তো ছাত্ৰ ছাত্ৰীসকলৰ তেনেকুৱা কোনো ধৰণৰ অসুবিধা নহ'ব হয়তো এভেইলেবল কুৱেশ্যন আছে কুৱেশ্যন পেপাৰটো হয়তো এনে তেনেকুৱাই তেনেকুৱাকৈ বনাইছিল যে এইটো বছৰৰ হয়তো কোনো ধৰণৰ অসুবিধা নহ'ব ছাত্ৰ ছাত্ৰীসকলৰ গতিকে হয়তো প্ৰব্লেম নহ'ব এইবাৰ আহিছোঁ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ কথা লৈ বহুত ছাত্ৰ ছাত্ৰীয়ে এইটো ভাবি আছে যে ছেবাই যিহেতু মানে যোৱা বছৰৰ কুৱেশ্যন পেপাৰ ইউজ কৰি আছে মানে হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ পেপাৰটোও যোৱা বছৰৰ ব্যৱহাৰ কৰিব নেকি কিন্তু এটা কথা যে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে বৰ্তমানলৈকে কিন্তু কোনো ধৰণৰ ন'টিছ দিয়া নাই বা তেনেকুৱা সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জনোৱা নাই আৰু যদি তেনেকুৱা কৰে মানে কোনো ধৰণৰ সিদ্ধান্ত মানে কোনো ধৰণৰ জাননী নিদিয়াকৈ যদি যোৱা বছৰৰ পেপাৰ চেপাৰ ইউজ কৰে এটা কথা ছাত্ৰ ছাত্ৰীসকলক জনাওঁ যে তেওঁলোকৰ হয়তো কোনো ধৰণৰ বেনিফিট তেনেকুৱা হয়তো নহ'ব হয়তো বহুতে ভাবি আছে যোৱা যোৱা বছৰৰ কুৱেশ্যন পেপাৰ যদি এইটো বছৰ ব্যৱহাৰ কৰে হয়তো সুবিধাই হ'ব কাৰণ যোৱা বছৰ ছেভেণ্টি পাৰ্চেণ্ট টিলেবাছ আছিল থাৰ্টি পাৰ্চেণ্ট ৰিডিউচ কৰিছিল কিন্তু এইটো বছৰতো ফুল ছিলেবাছ গতিকে হয়তো লাভেই হ'ব যদি ব্যৱহাৰ কৰে পুৰণি কুৱেশ্যন পেপাৰ কিন্তু মোৰ বোধেৰে ছাত্ৰ ছাত্ৰীসকলৰ বিশেষ তেনেকুৱা কোনো লাভ নহ'ব কাৰণ ছিলেবাছ থাৰ্টি পাৰ্চেণ্ট যোৱা বছৰত কম থাকিলে কি হ'ব মাৰ্কছটো ফুল মাৰ্কছে আছে ছাত্ৰ ছাত্ৰীসকল এইটো বছৰত যেনেকৈ প্ৰস্তুতি লৈছে বৰঞ্চ বহুতৰে হয়তো তেনেকুৱা ক্ষতিও হৈ যাব পাৰে কাৰণ যোৱা বছৰৰ যিখিনি ৰিডিউচ ছিলেবাছ আছিল বহুতৰে হয়তো এইটো বছৰতে সেই সেইখিনি পঢ়িছে তাৰ পৰা কমন হয়তো থাকিলেহেঁতেন কিন্তু তেওঁলোকৰ লোকচান হৈ যাব পাৰে গতিকে কিছুমানৰ লাভ হ'ব পাৰে কিছুমানৰ লোকচানো হ'ব পাৰে গতিকে যিহেতু আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে তেনেকুৱা কোনো ধৰণৰ জাননী দিয়া নাই হয়তো পুৰণা কুৱেশ্বিন পেপাৰ মেট্ৰিকৰ দৰে ব্যৱহাৰ নকৰিব আৰু কৰিলেও কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ বিশেষ একো লাভ নহ'ব গতিকে ছাত্ৰ ছাত্ৰীসকলক মই এইটো এটা ছাজেচন দিওঁ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুই এটা মানে পৰীক্ষাৰ্থীৰ বাবেই মই জনাওঁ যে তেওঁলোকে এইটো বছৰৰ যিটো ছিলেবাছ বা যিটো গাইডলাইন সেইমতে তেওঁলোকে প্ৰস্তুতি লোৱা ভাল গতিকে কোনো বেলেগ কথাত মন কাণ নিদি এইটো বছৰৰ যিটো গাইডলাইন চিলেবাছ তেনেকৈ প্ৰস্তুতি লোৱা ভাল বাকীখিনি পিছত দেখা যাব যদি চেবাই তেনেকুৱা সিদ্ধান্ত গ্ৰহণ কৰিছে বা আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলেও তেনেকুৱা কোনো সিদ্ধান্ত লয় হয়তো ভাবি চিন্তিয়ে ল'ব যে ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ অসুবিধা নহ'ব গতিকে তেওঁলোকে বৰ্তমানৰ যিটো চিলেবাছ এইটো বছৰত সেইখিনি লৈ প্ৰস্তুতি লোৱা ভাল তো এইখিনি আছিল সৰু দুটামান কথা তো এইখিনি আজিৰ ভিডিঅ'টো লগ পাম পৰৱৰ্তী এটা ভিডিঅ'ত ধন্যবাদ 最好